Welcome back to my channel and the vlog. So, I'm going to go to the hall. So, guys, finally, I have a concert no winter festival. So, it is a Zamaru Peter. Yeah, Peter Jabokar, I'm going to get a ticket. I'm going to get a last day. We say Koyuki Lava. Next, it is a ticket to Katungi, ticket counter to FLS. It will hold ticket counter. You're going to get 20 rupees per person ticket. Category or FLS entry. Yeah, ticket category swami entry pass. Per person 20 rupees ke ticket kota hoy gol etia jamo bhitor aru sao bhitor kenoka ki korise so guys ami entry korilu khumai ahilu khumai ahi ar entry jonkon prothom gate ekhon ase ei kon gate kon bahut dhunia ke banaise likhao ase 55 winter festival aru mo usot goi dekham ta japi system or eneke hei kori dise japi to no sorry pasi tat logai dise style or mo bosu kine dekham usot goi bolai bhal lagise aru ei tu sada left side yar ase mina bazar লাগে যদি মিনা বাজারত সব নাকতলা সাকতলা সব আছে গুটিখিনি বস্তু আছে উঠলে উঠিব পাৰিব আৰু গৈ বলে এই আপোনালোকে সব পাৰে এনেকে গেটখন হলাইছে আসলে পাছি হয় পাছি বৰ উলটাকে বানি দিছে ভিতৰ লাইটৰ বাল্ব আৰু ব্লু কালৰ লাইট ভায়োলেট কালৰ আছে বস্তুখিনি ভাঙাই নাকে জাপিও লগাই দিছে এটো সাইডে তলত পাছি তাৰ ভিতৰ লাইটৰ বাল্ব আৰু ইফালে জাপি আজন্তু এন্ট্রি এন্ট্রি টু এনেকুৱা দুই সাইডে লাইট আছে লেফট সাইডে লাইট আছে রাইট সাইডে লাইট আছে দুই ফালে লাইট আছে আৰু সিধা সিধি গৈ এফালে গৈ পালে আপোনালোকে এনেকৈ ডাঙৰ এখন চাইনবোৰ্ড পাব য'ত লিখা আছে 55 উইণ্টাৰ ফেষ্টিভেল সেইফালৰ পৰা এনেকৈ নামি আহি আপোনালোকে পাব এইডোখৰ জেগা এইডোখৰ জেগাত ইফালে মাৰ্কেট এৰিয়া এইফালে দোকান পোহৰ আছে ইয়াত সৰু ল'ৰা ছোৱালী খেলিব পাৰিব ইয়াত খেলিব পাৰিব ইয়াতো খেলিব পাৰিব এইফালে ফল মূলৰ দোকান চোকান অলপ চলপ আছে আৰু আগলৈ বহুত চাবলগীয়া বস্তু আছে আগলৈ গৈ থাকোঁ আৰু এইফালৰ পৰা আহি পেলাই ইয়াত এইবোৰ ডেকৰেশ্যন কৰিছে বহিব পাৰে আপোনালোকে এইটো এটা এইটো এটা এইটো এটা আৰু সেইফালেও আছে আৰু চাইডে চাইডে এখন হেৰিৰ লগত লাইটিং কৰি থোৱা আছে এইফালে বিশাল মহাম ব্ৰহ্মপুত্ৰ ধুনীয়া ভিউ মুখৰ মুখত সেয়া নৰনাৰায়ণ সেতু তো এনেই লোকেশ্যনটো খুবেই ধুনীয়া পঞ্চৰত্নৰ তাতে এনেকুৱা আৰু ইয়াত এটা বস্তু দেখিলোঁ ইয়াত চাওক আপোনালোকে এইটো আণ্ডাৰ চি চি টিভি চাৰ্ভিলেঞ্চ মানে বোলে চি চি টিভিও লগাই থোৱা আছে ওপৰত গতিকে বস্তু বাহিনী কিবা যদি হেৰাই সেইটোৰ টেনশ্যন নাই চি চি টিভিত ওলাই পৰিব যোনকোন জেগাত চি চি টিভি লগাই থোৱা আছে আৰু সেইটো চাইডৰ পৰা এনেকৈ আহি পেলাই ইয়াত এখন বনোৱা হৈছে দলং এই দলংখনে আপোনালোকে এইটো চাইডৰ পৰা সেইটো চাইডে যাব পাৰে কাৰণ মাজত অকণমান এনেকৈ বাট নদীৰ পানী যোৱা সুৰং এটা আছিলে সেইকাৰণে দলংখন বনাই দিছে খুবেই ধুনীয়া ভাল লাগিছে আৰু সেইটো চাইডৰ পৰা এই দলংখনৰ পৰা পাৰ হৈ আহিলে এই চাইডটো পাব এই চাইডটোত আপোনাৰ লেফ্ট চাইডে হৈ আছে ট্ৰেড ট্ৰেড ফেষ্টিভেল কিবা মেগা ট্ৰেড ফেষ্টিভেল বুলি ইয়াতে এখন হেৰি আহিছে ইয়াত আছে ৰেষ্টুৰেণ্ট এইফালে আঁতৰত এইটো ডেকৰেশ্যন কৰা হৈছে তাত যাব উঠিম এইফালে অফিচ কাছাৰী আছে আৰু তেওঁলোকৰ বাকী আজি মানুহ বহুতো বাপৰে বাপ বহুত বেছিয়ে মানুহ তো সেইফালৰ পৰা আহি আপোনালোকে এইটো বস্তু পাব ইয়াত আপোনালোকে যাব পাৰিব ওপৰত তাত ফটো চটো উঠিব পাৰিব বহুত ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে মানে অকণ পানীৰ মাজলৈ যাবলৈ পাই আৰু দলঙৰ নিচিনাকৈ বনাই দিছে আৰু মই ওপৰলৈ নুঠিলোঁ আৰু ইয়াৰ পৰাই দেখুৱাই দিছোঁ খুবই মারিব লাগবে সাকে তাত আর স্টেজখন সেইটো সাইডে আছে বড় তোর স্টেজখন ফলে যাম এবার এনে রখিলো চল লাইটো পোহরটা পাইছো তো অকন চাইলে চল দিল কেন কাল হয়ে গেছে মানে ভাব লাগে তো অকন চলে নিল সব নিল বাবু সব লিখো না কেন কাল কিনে এই তো একদম পুরো হ্যান্ডসম হয়ে আছে খেলা আজি আজি কয় ইয়ার এই এই ভিডিও কেন হাইনেক বিষয় বিষয় আমার আজি 2 ঘন্টা মান লাগিছে সব দোকান বন্ধ হাইনেক লাগে থাক হাইনেক বিষয় ওটা বিষয় 2 ঘন্টা গুছি গেছে লাস্ট টাইম ফাইনালি পালে তার স্টাইল করিব লড়াই ভিতর হাইনেক পিনিব উপর জিন্সৰ জেকেট পিন্ধিব আৰু কালাৰো লাগে তাক ব্লেক বেলেগ কালাৰো নালাগে মিলাই গৈছে জোতা ব্লেক হাইনেক ব্লেক চব মিলাই আছে দিয়ক এতিয়া অকণমান ষ্টেজটো ফালে যাওঁ মানুহজনে চাওঁ আৰু বাকী ৰেকৰ্ডিং চাওঁ গোটেই কি হৈছে কি কৰে গাইজ সেইফালৰ পৰা ঘূৰি আহি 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 বৰ্তমান আমি পাই গ'লোহি আমাৰ মেইন ষ্টেজ য'ত আজি হ'ব ৰাতিৰ প্ৰগ্ৰাম আজি শেষ প্ৰগ্ৰাম আজি আহিব ইয়াত শাহিদ মালায়া মুম্বাইৰ বলিউড প্লে'বেক ছিংগাৰ তো তেওঁৰ
আজি সাংস্কৃতিক সন্ধিয়া ইয়াত হব রাতি পুরা এনজয় করিম আজি নাচিম আজি ভালকে আজি শেষ দিন আজিয়ে মই আহিছো আজি পুরা এনজয় করিম পুরা নাচিম বাকি ঘর যাম Dear guys, আমি জাংলে দিয়া পঞ্চরত্ন ইন্টার ফেস্টিভাল খতম সব ফিনিশ লাইট সিট সব অফ করে দিছে মানুষজন সব বাইরে দলে দিছে পুলিশে পারমিশন নাই বাকি দিলে কমপ্লিট থাকার আমি দিয়া বিদায় লিছো আরো Dear guys, টাটা বাই বাই পঞ্চরত্ন ইন্টার ফেস্টিভাল অবস্থা তো সাব গাইস আমার ফসি গইছো আমি আর ইমান লম্বা ট্রাফিক আউটো ট্রাফিক পাইছো এটা যাওতেও পুরো ট্রাফিক ওতনি আধা ঘন্টা মনের পর যেতে রকি আছে ভাই তার লেগে ট্রাফিকে ট্রাফিক বাপরে বাপ ইমান ট্রাফিক হলে কেনেকে হব হে কেসে হোগা ইতনা ট্রাফিক হনে সে এই দেখিছ না কি মাত্র লাগে ট্রাফিক সো গাইস পঞ্চরত্ন ফেস্টিভ্যালস হাই মেনি বিলা আহি গলু ইয়া মই বাকি রে গই আছো বহুত ভাল লাগিল সাই লাস্ট ডে আছিলে সাই ভাল লাগিলে গুটি কিনি বস্তু ভালকে অর্গানাইজ কৰিছে আৰু ফুল ভিডিও থ্রু টিম কমিউনিটিৰ সকলো মেম্বাৰক সকলো ধন্যবাদ জ্ঞাপন কৰিছো যে ইমান ধুনীয়া এটা অনুষ্ঠান আপোনালোকে আমাৰ মাজত আনিলে গোৱালপাৰাত আমি এজন বলিউড সিঙ্গাৰক চাব পালোঁ এনেতো পটককৈ চোৱা নহয় গুৱাহাটী চুৱাহাটীতে বেছিভাগ আহে তো ভালেই লাগিলে আৰু মই বাকীকেইদিন থাকিব মানে যাব নোৱাৰিলোঁ যিহেতু মই নাছিলোঁ মই আহি পাইছোঁ আজি লাষ্ট দিনাখনে মই যাব পাৰিলোঁ তো আগতে আৰু মানে প্ৰথম ফাৰ্ষ্ট ডে' বা ছেকেণ্ড ডে' যাব পৰা হ'লে ভাল লাগিলে হয় কিন্তু ইয়ে নহওক আৰু আজি লাষ্ট ডে' যদিও মই গৈ পেলাই চালোঁ ভাল লাগিলে তো আপোনালোককো ভালেই লাগিছে আৰু আশা কৰোঁ যে আগলৈ যিবোৰ আহি থকা বছৰ তাত ইয়াতকৈ ভালকৈ ভালকৈ আকৌ
তেলকে আয়োজন করিব তাই আখাবাদি আমি সকলো গলপাড়া রাইস সো এ আৰু আজি ভিডিওটো ইমানতে সামৰি মৰিছো যদি আপোনালোকে ভিডিওটো ভাল লাগিছে দেন লাইক কৰিব আৰু যদি বহুত বেছি ভাল লাগিছে দেন কমেন্ট কৰিব তোৰে শেয়ার কৰি দিব এনা যদি মোৰ চেনেলে প্ৰথম বাৰ যেন সাবস্ক্রাইব কৰি দিব নৰজিম বেলটো দবাব না পাহৰিব যাতে মই আহিব লাগে ভিডিও পুৰা দিবছ আপোনালোকে পাই থাকে সো আজি ভিডিওটো ইয়াতে সামৰি মৰিছো লগ পাম নেক্সট ব্লগত বহুত সোনকালে তেতিয়া লাগে বাই বাই টেক কেয়াৰ থিংক ফৰ দ্য মেছেজ ইন ইউৰ ফাইট